বিয়াতকৈ নিৰ্বাচন ডাঙৰ নহয়। বিয়া আছে বাবেই ভোট দিবলৈ যাব নোৱাৰি। বিয়াৰ বাবে সলনি কৰা হ'ল ৰাজস্থান বিধানসভাৰ নিৰ্বাচনৰ দিন। ভোটদানৰ দিনাই ৰাজস্থানত সম্পন্ন হ'ব 50,000 বিয়া। বিবাহৰ বাবেই সলাই দিয়া হ'ল ভোট গ্ৰহণৰ দিন। মৰু ৰাজ্য ৰাজস্থানত এই সিদ্ধান্ত ল'লে নিৰ্বাচনী আয়োগে। সলনি কৰা হ'ল ৰাজস্থানৰ নিৰ্বাচনৰ দিন। 23 নৱেম্বৰৰ সলনি 25 নৱেম্বৰত অনুষ্ঠিত হ'ব ৰাজস্থানৰ বিধানসভাৰ নিৰ্বাচন। বুধবাৰে এই বিশেষ ঘোষণা কৰিছে ৰাজস্থান নিৰ্বাচনী আয়োগে। উল্লেখ্য যে সোমবাৰে নিৰ্বাচনী আয়োগে 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ সময়সূচী ঘোষণা কৰিছিল। 7 নৱেম্বৰত মিজোৰাম, ছত্তীশগড়। প্ৰথম পৰ্যায়ত এই 2 ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'ব। দ্বিতীয় পৰ্যায়ত 17 নৱেম্বৰত মধ্যপ্ৰদেশ আৰু ছত্তীশগড়। 30 নৱেম্বৰত তেলেংগানাৰ বিধানসভা নিৰ্বাচন। ইয়াৰ মাজতে 23 নৱেম্বৰত ভোটগ্ৰহণ হ'ব ৰাজস্থানত। কিন্তু বুধবাৰে হঠাৎ সলনি কৰা হৈছে ৰাজস্থানৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিন। 23 নৱেম্বৰৰ সলনি 25 নৱেম্বৰত অনুষ্ঠিত হ'ব ৰাজস্থানৰ ভোটগ্ৰহণ। 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব আগন্তুক 3 ডিচেম্বৰত। কিন্তু তাৰ মাজতে ৰাজস্থান চৰকাৰে সলনি কৰিলে ভোটদানৰ তাৰিখ। ৰাজস্থানৰ নিৰ্বাচনী আয়োগে জনোৱা অনুসৰি সেইদিনা ৰাজস্থানত বহু সংখ্যক বিবাহৰ অনুষ্ঠান আছে। 50,000তকৈ অধিক বিবাহ সম্পন্ন হ'ব। সেয়ে ভোটগ্ৰহণৰ দিন পিছুৱাই দিবলৈ ৰাজনৈতিক দলসমূহে কমিশ্যন আয়োগৰ ওপৰত আবেদন জনাইছে, যাৰ বাবে অৱশেষত কমিশ্যনে দিন সলনি কৰাৰ সিদ্ধান্ত ল'লে। নিৰ্বাচনী কমিশ্যনে দিয়া বিবৃতিত উল্লেখ আছে যে সমগ্ৰ ৰাজস্থানত 23 নৱেম্বৰ তাৰিখে হাজাৰ হাজাৰ বিবাহ অনুষ্ঠান আছে। সেয়ে নিৰাপত্তা বাহিনী মোতায়েনৰ ক্ষেত্ৰত কিছু সমস্যাৰ সৃষ্টি হ'ব। বেছি সংখ্যক ভৱনেই বুক হৈ থকাৰ বাবে পুলিং অফিচাৰ, প্ৰিজাইডিং অফিচাৰসকলক ৰখাৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হ'ব। ইফালে ৰাজস্থানৰ প্ৰাৰ্থী মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 6 নৱেম্বৰ, অৰ্থাৎ 7 নৱেম্বৰত মনোনয়ন পত্ৰৰ ত্ৰুটি নীতি প্ৰক্ৰিয়া সম্পন্ন হ'ব। মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন 9 নৱেম্বৰ। 25 নৱেম্বৰত ভোটগ্ৰহণ সম্পন্ন হ'ব আৰু সকলো প্ৰাৰ্থীয়ে 23 নৱেম্বৰৰ বিয়লি প্ৰচাৰ সামৰিব লাগিব। উল্লেখ্য যে ৰাজস্থানৰ বিধানসভাত মুঠ আসনৰ সংখ্যা 200খন। বিগত নিৰ্বাচনত বিজেপি হাতৰ পৰা ৰাজস্থান কাঢ়ি লৈছিল কংগ্ৰেছে। 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। সেয়ে এই নিৰ্বাচন কংগ্ৰেছ আৰু বিজেপিৰ 2 মুখ্য দলৰ বাবেই বিশেষ হৈ পৰিছে। ডিজিটেল ডেস্ক, অসম লাইভ 24।